নগাঁওৰ ৰাজপথত জ্বলিল 108 সেৱাৰ এম্বুলেন্স। কথমপি প্ৰাণ ৰক্ষা চালকগৰাকীৰ। নগাঁও চহৰৰ সমীপৱৰ্তী চলচলিৰ ঢিং নগাঁও সংযোগী পথত এই ঘটনা সংঘটিত হৈছে। কথমপি প্ৰাণ ৰক্ষা চালকগৰাকীৰ ৰোগী থৈ অহাৰ সময়তে এই ঘটনা সংঘটিত হৈছে। ঘটনাস্থলীত উপস্থিত আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনী। অগ্নিকাণ্ডৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই। নগাঁও ৰাজপথত জ্বলিল 108 এম্বুলেন্স সেৱা। নগাঁও চহৰৰ সমীপৱৰ্তী চলচলিৰ ঢিং নগাঁও সংযোগী পথত এই ঘটনা সংঘটিত হৈছে। কথমপি প্ৰাণ ৰক্ষা পৰিছে চালকগৰাকীৰ। ৰোগী থৈ উভতি অহাৰ সময়তে এই ঘটনা সংঘটিত হৈছে। ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈছে আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনী। অগ্নিকাণ্ডৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই। নিয়ে যাও।